প্ৰকৃতিৰ অন্যান্য জীৱৰ দৰে উদ্ভিদো বিভিন্ন কাৰকৰ বাবে ৰোগাক্ৰান্ত হয়। অকালতে মৰি যায় নাইবা ইয়াৰ উৎপাদন ক্ষমতা কমি যায়, যাৰ ফলত কৃষকৰ অৰ্থনৈতিক অৱস্থা ভাগি পৰে আৰু ইয়েই দেশৰ অৰ্থনৈতিক অৱস্থাটো প্ৰভাৱ পেলায়। কেতিয়াবা শস্যৰ বেমাৰ নাইবা অন্য পোকৰ আক্ৰমণৰ বাবে একোটা বৃহৎ এলেকাৰ শস্যৰ ক্ষতি কৰে আৰু সমাজত দুৰ্ভিক্ষ আৰু অভাৱ অনাটনে দেখা দিয়ে। সৌ সিদিনা ব্লাইট বেমাৰত আলু খেতি সমূলঞ্চে ধ্বংস হোৱাৰ ফলত আয়াৰলেণ্ডত হোৱা দুৰ্ভিক্ষ, ব্লাষ্ট বেমাৰত ধানৰ ব্যাপক ক্ষতিৰোধ হোৱাৰ ফলত বংগদেশত হোৱা দুৰ্ভিক্ষই শস্য ৰক্ষাৰ গুৰুত্ব বঢ়াই তুলিলে। এহাতে জনসংখ্যাৰ বোজা, অন্যহাতে সীমিত মাটিয়ে শস্য উৎপাদন বৃদ্ধি কৰাটো অপৰিহাৰ্য কৰি তোলে। এতিয়া শস্যৰ শত্ৰু বুলিলেনো আমি কি বুজোঁ? বিভিন্ন কাৰকৰ হেতু শস্যৰ অনিষ্ট হয়, যিবোৰক আমি শস্যৰ শত্ৰু বুলি ক'ব পাৰোঁ। সেই কাৰকবোৰ হ'ল অনিষ্টকাৰী পোক পৰুৱা, কৃমি, চৰাই চিৰিকটি, প্ৰাণী আদি, অনিষ্টকাৰী ভেঁকুৰ, অনিষ্টকাৰী বেক্টেৰিয়া, ভাইৰাছ আৰু পৰাশ্ৰয়ী উদ্ভিদ আৰু পৰজীৱী উদ্ভিদবোৰ। এই কাৰকসমূহৰ ভিতৰত কিছুমান কাৰক যেনে অনিষ্টকাৰী পোক পৰুৱাৰ আক্ৰমণ আমাৰ প্ৰত্যক্ষ দৃষ্টিগোচৰ হয়, কিন্তু ভেঁকুৰ, বেক্টেৰিয়া, ভাইৰাছ আদিৰ আক্ৰমণ আমাৰ প্ৰত্যক্ষ দৃষ্টিগোচৰ নহয়, লক্ষণসমূহে দেখা যায়। শস্যৰ অনিষ্টকাৰী পোক পৰুৱানো কোনবোৰ? অমেৰুদণ্ডী প্ৰাণীৰ বিভিন্ন পৰ্বৰ ভিতৰত সন্ধিপদী প্ৰাণীৰ ইনচেক্টা নামৰ শ্ৰেণীটোৱে সৰ্বাধিক শস্যৰ অনিষ্টকাৰী কীট পতংগ আছে। বহুসংখ্যক কীট পতংগ যদিও শস্যৰ অপকাৰী, কিছুমান পতংগ আকৌ উপকাৰীও হয়, যেনে মৌমাখি, ৰেচম পলু, লাও পলু আদি। পতংগ একো পৰাগ সংযোগতো সহায় কৰি উদ্ভিদৰ বংশ বিচাৰতো সহায় কৰে। সৰহসংখ্যক অনিষ্টকাৰী কীট পতংগই শস্যক বিভিন্ন ধৰণে সহায় কৰে। শস্যৰ বহি অংশত থকা পাত, ফল ফুল আদি ছিঙি খাই অনিষ্ট কৰে। শোষক অংগৰ জৰিয়তে শস্যৰ বিভিন্ন অংগৰ কোষৰ ৰস শুহি খায় আৰু ইয়াৰ জীৱনী শক্তি হ্ৰাস কৰে। বিভিন্ন অণুজীৱ গ্ৰহণ কৰি ৰোগৰ সৃষ্টি কৰাৰ লগতে মাটিৰ তলত বাস কৰি শস্যৰ আলু, শিপা আদিৰ অনিষ্ট। শস্যৰ মজুত বঢ়াতো কিছুমান কীট পতংগই আক্ৰমণ কৰি অনিষ্ট কৰে। অনিষ্টকাৰী কীট পতংগৰ বিভিন্ন প্ৰকাৰ আছে, যেনে নিয়মীয়া কীট, মাজে সময়ে আৱিৰ্ভাৱ হোৱা কিছুমান পোক, আৰু কিছুমান হ'ল সাম্ভাৱ্য পোক। শস্যৰ ৰোগ বুলিলে আমি কি বুজোঁ? মানুহ বা প্ৰাণীৰ নিচিনাকৈ শস্যৰো বিভিন্ন জৈৱিক আৰু অজৈৱিক কাৰকৰ ফলত বিভিন্ন ৰোগ বা বেমাৰে দেখা দিয়ে। জৈৱিক কাৰকসমূহৰ ভিতৰত বিভিন্ন অপকাৰী অণুজীৱ, যেনে শেলাই, ভেঁকুৰ, বেক্টেৰিয়া, ভাইৰাছ, নিমাটোড, মাইক্ৰ'প্লাজমা, পৰজীৱী উদ্ভিদ আদিৰ আক্ৰমণৰ ফলত উদ্ভিদৰ শস্য বৃদ্ধিপ্ৰাপ্ত হয় আৰু ৰোগ গুৰুতৰ হ'লে উৎপাদন হ্ৰাস পায় নাইবা শস্য একে মৰি যায়। অজৈৱিক কাৰকসমূহৰ ভিতৰত শস্যৰ বাবে প্ৰয়োজনীয় পুষ্টিমূল্যৰ অভাৱ, পোহৰ, মাটিৰ অৱস্থা, মাটিৰ সিক্ততা, বায়ুমণ্ডলত থকা ক্ষতিকাৰক পদাৰ্থ আদি। শস্যৰ কীট পতংগ নিয়ন্ত্ৰণৰ কিছুমান নীতি আমি অৱলম্বন কৰিব লাগিব। শস্য কীট পতংগ দেখিলেই যে ইয়াক নিধন কৰিব লাগিব এনে ধাৰণা কেতিয়াও হ'ব নালাগে, কিয়নো সকলো কীট পতংগই আৰু ৰোগেই অনিষ্টকাৰী নহয়। তদুপৰি ই শস্যৰ কিমান ক্ষতি কৰে তাৰ ওপৰত নিৰ্ভৰ কৰিহে নিয়ন্ত্ৰণৰ ব্যৱস্থা ল'ব লাগে। খাদ্যৰ অপৰিহাৰ্য উৎপাদন বৃদ্ধি কথালৈ লক্ষ্য ৰাখি অনিষ্ট কীট পতংগ বা ৰোগ নিয়ন্ত্ৰণ কৰাটো প্ৰয়োজনীয় হৈ পৰে। তে কীট পতংগ ৰোগ নিয়ন্ত্ৰণৰ মূল নীতিসমূহ কি কি?
প্ৰথমে দৰকাৰী কথা হ'ল এডৰা মাটি থকা শস্যৰ অৰ্থনৈতিক আক্ৰমণৰ পৰিসীমা যিটো ইংৰাজীত ইকনমিক ইঞ্জুৰি লেভেল বুলি কোৱা হয় আৰু অৰ্থনৈতিক ক্ষতিৰ পৰিসীমা যাক ইকনমিক থ্ৰেছহোল্ড আধুনিক কৃষিৰ বিকাশৰ লগে লগে অধিক শস্যৰ উৎপাদনৰ ধাৰণাই কৃষিকাৰ্যত ৰাসায়নিক দ্ৰব্য যেনে ৰাসায়নিক সাৰ কীটনাশক অপতৃণনাশক আদিৰ ব্যৱহাৰ অপৰিহাৰ্য কৰি তুলিলে অধিক উৎপাদনক্ষম জাত হাইব্ৰিড জাতৰ ব্যৱহাৰৰ লগে লগে একোডৰা শস্যক সনিষ্টকাৰী কীট পতংগ আৰু ৰোগ ব্যাধিৰ পৰা ৰক্ষা কৰাটোও জৰুৰী হৈ পৰে 1940 চনত আয়াৰলেণ্ডত আলুৰ মাৰাত্মক লেড ব্লাইট ৰোগৰ বাবে হোৱা দুৰ্ভিক্ষ 19 শতিকাৰ শেষৰ ফালে শ্ৰীলংকাত মাৰাত্মক ব্লাষ্ট ৰোগৰ বাবে কফি খেতি সমূলঞ্চে ধ্বংস হৈ যোৱা আৰু 1943 চনত ধানৰ পাতত হোৱা ব্ৰাউন স্পট ৰোগৰ বাবে হোৱা দুৰ্ভিক্ষৰ পিছতে আধুনিক কৃষিকাৰ্যত কীটনাশকৰ ব্যৱহাৰ অতি প্ৰয়োজনীয় দিশ বুলি বিবেচিত হ'ল যাৰ ফলত উন্নত দেশবোৰত ব্যাপক হাৰত কীটনাশক দ্ৰব্যৰ উৎপাদন আৰু ব্যৱহাৰ হ'বলৈ আৰম্ভ কৰিলে আৰু সেইবোৰ তৃতীয় বিশ্বৰ দেশবোৰলৈ সম্প্ৰসাৰিত হ'বলৈ আৰম্ভ কৰিলে বৰ্তমান কীটনাশকৰ ব্যৱহাৰ ইমান বৃদ্ধি পালে যে কৃষিকাৰ্যত ৰাসায়নিক দ্ৰব্যৰ ব্যৱহাৰৰ ক্ষেত্ৰত পৰিৱেশবিদসকলে সতৰ্কবাণী শুনালেও সেইবোৰৰ প্ৰতি কাৰো ভক্ষেপ নাই কৃষিকৰ্মত কীটনাশক ব্যৱহাৰ হোৱাৰ ফলত ন ন পৰিৱেশৰ সমস্যাৰ উদ্ভৱ হৈছে প্ৰাকৃতিক ভাৰসাম্যতাৰ প্ৰতিও প্ৰবল ভাবুকি আহি পৰিল মানৱ স্বাস্থ্য আৰু জীৱ জন্তুৰ প্ৰতিও ব্যাপক ক্ষতিৰ সম্ভাৱনা আহি পৰিল শস্যৰ পথাৰত পৰ্যাপ্ত পৰিমাণে ৰাসায়নিক সাৰ আৰু কীটনাশক দেহৰ ব্যৱহাৰৰ ফলত শস্যই গ্ৰহণ নকৰা অৱশিষ্ট অংশ ভূগৰ্ভৰ পানী নৈ খাল বিল আৰু জলসিঞ্চনৰ পানীত মিহলি হৈ পৰে আৰু খোৱা পানীখিনিও বিষাক্ত হৈ পৰে মাৰাত্মক কথা হ'ল বিভিন্ন খাদ্য ফল মূল শাক পাচলি আৰু আনকি ফেৰমন ফাণ্ড ফেৰমন হ'ল মাইকী পোকবোৰে মতা পোকবোৰক ইহঁতৰ ওচৰলৈ আকৰ্ষণ কৰিবলৈ ত্যাগ কৰা এবিধ ৰাসায়নিক পদাৰ্থ এনে ফেৰমনবোৰকে টোপ হিচাপে ব্যৱহাৰ কৰি শস্যৰ মাজত বিশেষ সৰঞ্জামেৰে কীট নিয়ন্ত্ৰণৰ বাবে স্থাপন কৰা হয় এনে ফেৰমনবোৰ নিৰ্দিষ্ট হয় অৰ্থাৎ নিৰ্দিষ্ট পোকৰ বাবে নিৰ্দিষ্ট ফেৰমনহে ব্যৱহাৰ কৰা হয় ধানৰ মজাখোৱা পোক আৰু বিলাহী আৰু বেঙেনাৰ মজাখোৱা পোক নিয়ন্ত্ৰণৰ বাবে এনে ফেৰমন ফাণ্ড ব্যৱহাৰ কৰি সুফল পোৱা গৈছে পোক যেনে ধানৰ মজাখোৱা টোপলিকটা পোক পিঁয়াজী পোক মুগাবৰণীয়া পাত শোহনি পোক সুৰ পোক আৰু শাক পাচলিৰ বা অন্যান্য শস্যৰ ছগাজাতীয় পোক গুৰিকটা পোক বা পাত খোৱা পোকৰ পখিলা আদি পোহৰৰ ফাণ্ডৰ দ্বাৰা নিয়ন্ত্ৰণ কৰিব পাৰি বাঁহ বা কাঠেৰে তৈয়াৰী তিনিকোণীয়া আকৃতিৰ এটি সৰঞ্জাম তৈয়াৰ কৰি এনে পোহৰ ফাণ্ড তৈয়াৰ কৰিব পাৰি আজিকালি এনে পোহৰ ফাণ্ড বজাৰতো কিনিবলৈ পোৱা যায় তিনিকোণীয়া সৰঞ্জামটো শস্যৰ মাজত স্থাপন কৰিব লাগে আৰু তাৰ ভিতৰত লেম্প ওলোমাই থৈ সন্ধিয়া সময়ত জ্বলাব লাগে সৰঞ্জামটোৰ ঠিক তলতে অলপ পানী নাইবা পুৰা মবিল ল'ব লাগে
আঠা লগোৱা ফান 30 সেন্টিমিটার বহল আৰু 30 সেন্টিমিটার জোখৰ এখন পাতল টিগত কমলা বা উজ্জ্বল কমলা রং খানি তার উপর তেল বা আঠা জাতীয় পদার্থ সানি লব লাগে। আমি ব্যবহার করা কিছুমান টিঙৰ পাত্র হলেও হব। উজ্জ্বল রঙৰ দ্বারা পোকর মাখিবুর বা পকিলাবুর আকর্ষিত হয়ে আঠা বা তেলত লাগি ধরে আর এনেদরেই শস্য ধরার পোক নিয়ন্ত্রণ করে।